ৰবিনী য়ামাহা শিলপুখুৰীৰ পৰা। হাই গাইজ, মোৰ নাম প্ৰতিভা, মই ৰবিনী য়ামাহা ছাৰ্ভিচৰ পৰা আহিছোঁ, লখৰা ব্ৰাঞ্চ। হাই, মোৰ নাম জুৰি হয়, মই লুইত য়ামাহা ছাৰ্ভিচৰ পৰা আহিছোঁ। হাই, মোৰ নাম বাবলি, মই লুইত অটোমোবাইলছৰ পৰা আহিছোঁ। হেল্ল', মোৰ নাম জেৰি হয়, মই গ্ৰেণী য়ামাহা ব্লু ষ্ট্ৰিকৰ কেপ্টেইন হয়। আজি আমাৰ ইয়াতে ভাৰ্গৱ হোটেলত আমি আমাৰ গোটেই কাষ্টমাৰ্ছখিনিক ৱেলকাম কৰিছোঁ। ইয়াতে বেছিকেলি আজি আমাৰ স্কুটাৰ্ছৰ মাইলেজ টেষ্টিং হ'ব, যাৰ কাৰণে আমি চাৰ্টিফিকেট দিম। ইয়াতে গেমছ হ'ব, প্ৰাইজেছ হ'ব আৰু এটা শ্বৰ্ট ৰাইড এটা হ'ব, অলমষ্ট 20 কিলোমিটাৰ্ছ। চ' চাওঁ আৰু কি হয়, আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰিব আমাৰ এই ভিডিঅ'টো, লাইক এণ্ড শ্বেয়াৰ কৰিব। থেংক ইউ ছ' মাছ। জয় হিন্দ দোস্ত।